এটা গুরুত্বপূর্ণ সমষ্টিৰ ফলাফল আমি লাভ কৰিছো। ডক্টৰ বড়ো, আপুনি দেখি আছে যে সমষ্টিবিলাকত খুব কিন্তু অঘটন ঘটা নাই। আমি চাইছো দুই এটা সমষ্টিক বাদ দি তাৰমানে যিসকল প্ৰাৰ্থী জিকিব বুলি আমি ভাবিছিলোঁ, ধৰক ডিব্ৰুগড়ৰ পৰা প্ৰশান্ত ফুকন জিকিছেই, তেনেকে আজি বেলেগ বেলেগ যিবিলাক সমষ্টিৰ পৰা খবৰ আহিছে, বোকাখাট হওক, আজি কলিয়াবৰ হওক, মানে তেনেকুৱা বৃহৎ অঘটন ঘটা নাই। আহিছে খালি পমিলাৰাণী বৰ্মা হাৰিছে, এটা অঘটন সংঘটিত হৈছে অসমৰ ৰাজনীতিত, কাৰণ তেওঁক অসমৰ ৰাজনীতিত এটা গুৰুত্বপূৰ্ণ ভূমিকা কিছু বছৰ নহয়, আজি দুটা দশক ধৰি পালন কৰি আহিছে। এতিয়া আমি আকৌ আহিম কথা, এই আমাৰ জয়ন্ত বা আমাৰ বিভিন্ন সাংবাদিকে খবৰবিলাক দি থাকিব, কিন্তু আমি ক'বলৈ বিচাৰিছোঁ যে 93খন আসনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পিছতো কংগ্ৰেছে এতিয়াও 30খন আসনতহে দিল্লী থকাটোৱে আচলতে কংগ্ৰেছৰ অস্তিত্বৰ প্ৰতিও আৰু এটা ভাবুকি আহিছে নেকি? কংগ্ৰেছৰ অস্তিত্বৰ প্ৰতি ভাবুকি আহিছে বুলি মই নাভাবোঁ, কাৰণ কংগ্ৰেছৰ এটা এটা ইতিহাস থকা দল, তেওঁলোকে একেবাৰে নাইকিয়া হৈ গ'লেও তেওঁলোকে আকৌ পুনৰুত্থান হয় তথাপি ক'ব নোৱাৰি। ধৰি লওক এতিয়া পশ্চিমবংগত নাইকিয়া হৈ যোৱাৰ লেখীয়া, ত্ৰিপুৰাত নাইকিয়া হোৱাৰ লেখীয়া, দিল্লীত নাইকিয়া হোৱাৰ লেখীয়া, আৰু কংগ্ৰেছৰ যে অসমৰ অন্য দলবিলাকৰ লগত মহাজোঁটত যে অখিল গগৈ বা লুৰিণজ্যোতি গগৈ নোলোৱাৰ এটা কাৰণ এনেকুৱা হ'ব পাৰে যে তেওঁলোকে আৰু এজন কেজৰিৱাল অসমত সৃষ্টি কৰিব খোজা নাই, সেইটো এটা হ'ব পাৰে। কংগ্ৰেছৰ আটাইতকৈ ডাঙৰ সমস্যাটো তেওঁলোকে সমাধান কৰক যে বহি মেলি যিটো চিপৰাং মাৰিলে ইজনে সিজনক, চিপৰাঙৰ ৰাজনীতিটো কিয় হৈছে, এই যে হঠাৎ তৰুণ গগৈ নাইকিয়া হোৱাৰ পিছত সকলোৰে লিপচা মুখ্যমন্ত্ৰীৰ চকীখনৰ প্ৰতি, ইজনে মানে দলটোৰ একত্ৰিত হৈ কাম কৰাতকৈ তেওঁলোকে ইজনে সিজনক লেং মাৰাত বেছি সময় কটালে, সেই কথাবিলাক তেওঁলোকে পৰ্যালোচনা কৰক যদি বাচিব খুজিছে, আৰু নহ'লে কংগ্ৰেছ হয় কমি কমি আহি থাকিব। কংগ্ৰেছৰ কাৰণে মহাবিপদ এনেকুৱা এটা দিন হ'ব য'ত তেওঁলোকৰ ছিটৰ সংখ্যা যদি UDFতকৈ কম হয়, কাৰণ সেইটো যদি হ'বলৈ হয় UDFতকৈ যদি অনুপাতৰ ফালৰ পৰা সেইটো ঠিক যে যিমান খেলিছে সেই হিচাপে, কিন্তু মই গোট সংখ্যাটোৰ কথা কৈছোঁ, এবছলিউট নাম্বাৰ্ছৰ কথা কৈছোঁ, আৰু সেইটো যদি এই গতিত গৈ থাকে কংগ্ৰেছৰ সংখ্যা UDFতকৈ কম হ'ব, সেইটো ভাৰতীয় জনতা পাৰ্টীয়ে খুব ভাল পাব, সেইটো বিচাৰিব, আৰু সেইটো হ'লে ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে ভৱিষ্যতে নিৰ্বাচন জিকিবলৈ আৰু সহজ। আৰু এটা কথা কিন্তু কংগ্ৰেছে আৰু এটা এবাৰ যিটো কৈছিলে যে পাঁচ গেৰেণ্টি এটা উলিয়াই লৈ এটা মানে ইম্প্ৰেশ্যন কৰিব চেষ্টা কৰিছিল, আৰু সেইটোকে খুব ভাল প্ৰচাৰ কৰি এটা পৰিৱেশো সৃষ্টি কৰিছিল জিতেন্দ্ৰ সিঙো আহিছিল, কিন্তু দেখা গৈছে এতিয়া বহুতে হয়তো এইটো কাম নিদিলে, কাৰণ আমিও অনুভৱ কৰিছোঁ যে এই পাঁচ গেৰেণ্টিটো আনিছে ঠিক নিৰ্বাচনৰ কিছুদিনৰ আগত, তাৰ আগত তেওঁলোকৰ আজি পাঁচ বছৰত তেনেকুৱা কোনো পাঁচ গেৰেণ্টি কথা নাছিল বা সেইকেইটাত, খালি এটা চমক দিবৰ কাৰণে পাঁচ গেৰেণ্টিটো আনিছিল, গতিকে সেই দৰৱটিও কিন্তু ইলেকশ্যনত কাম নিদিয়া নিচিনা অনুভৱ হৈছে। হিমাশ্ৰী, আপোনাৰ ওচৰত আহিছোঁ যে এতিয়াতো বিজেপি আকৌ চৰকাৰ হ'ল বা চৰকাৰ হ'ব গৈ আছে বুলি ক'ব পাৰি, এতিয়া আপোনালোকে আগৰ মন্ত্ৰীসভা যিখন আছিল তাত বহুত মন্ত্ৰীৰ বিৰুদ্ধে কাম নকৰাৰ অভিযোগ বা তেওঁলোকে যিমান আমি তেওঁলোকৰ পৰা বিচাৰিছিলোঁ তেনেকুৱা ধৰণৰ কিছুমান মন্ত্ৰী আছিল, আমি নকওঁ, সেইবিলাকৰ সাল সলনি কৰিব লাগে বুলি আপোনালোকৰ যিসকলে বিজেপিৰ হৈ ষ্টুডিঅ'ত মাত মাতে বা দলটোৰ হৈ কাম কৰি আছে, তেনেকুৱা ধৰণৰ কথাবিলাক নেতৃত্ব ক'বলৈ সুবিধা পাবনে নাই বা ক'বনে নাই, সেই পৰিৱেশটো কেনেকুৱা আপোনালোকৰ দলৰ মাজত? চাওক, আজি আমাৰ ভোটগণনা চলি আছে, ইতিমধ্যে এতিয়ালৈকে ভোটগণনা শেষ হোৱা নাই, গতিকে এতিয়া আমি এই কথা স্পষ্টকৈ ক'ব নোৱাৰোঁ যে এইবাৰৰ মন্ত্ৰীসভাখন কি ধৰণৰ হ'ব, সেইটো কথা আমি কিছু সময়লৈ অপেক্ষা কৰাটো যে দলৰ মজিয়াৰ মাজত যিসমূহ কথা আলোচনা হয় বা আলোচনা হৈছে, দলত আমাৰ প্ৰতিজন কাৰ্যকৰ্তাৰ পৰা কথা শুনে, সেই কথা হিচাপত দলটোৱে নিশ্চিতভাৱে এই সিদ্ধান্ত ল'ব যে যিসকল দক্ষ সেই দক্ষসকলকে তেওঁলোকে বিভাগসমূহ অৰ্পণ কৰিব, আৰু অদক্ষ বা যদি কোনোবা কাম কৰিব নোৱাৰা বিভাগত যোগ্যতা নথকা মানুহ এইবাৰ মন্ত্ৰীসভাত নিশ্চিতভাৱে স্থান নাপায়, সেইটো কথা আমি অসমৰ ৰাইজেও জানে, আৰু দলৰ ফালৰ পৰাও এইবাৰ স্পষ্ট কৰা হৈছে, কিয়নো আমাৰ চৰকাৰখন বা পূৰ্বতেও চৰকাৰখনে উন্নয়ন বিচাৰিছিলে ৰাইজৰ, আমি দেখিছিলোঁ বহু ক্ষেত্ৰত ৰাজ্যবাসীৰ বা ৰাজ্যখনৰ উন্নয়ন এই চৰকাৰখনে কৰিবলৈ সক্ষম হৈছিলে, বিশেষকৈ দুৰ্নীতি নিৰ্মূলৰ ক্ষেত্ৰতো চৰকাৰখনে যথেষ্ট যুগান্তকাৰী পদক্ষেপ লৈছিলে, আৰু সেই পদক্ষেপসমূহ ৰাইজেও অন্তঃকৰণেৰে আঁকোৱালি লৈছে। তাৰ ওপৰঞ্চি যদি চাওঁ, বহুতে কয়, আমাক বহুত সময়ত আগতেও আহিছোঁ আমি টক শ্ব'বিলাকত আহোঁতে এটা কথা কয় যে বিপক্ষই যে আপোনালোকে উন্নয়নৰ কথা কয়, ৰাস্তা ঘাট বনোৱাৰ কথা, ঠিক আছে, ৰাস্তা ঘাট বনোৱা উন্নয়নৰ কথাটো যদি এইটো তেওঁলোকে আমাক এটা এটেক কৰে যে এইটো কণ্টিনিউয়াছ প্ৰচেছ, গতিকে এইটো বনাবই লাগিব, ঠিক আছে, আমাৰ চৰকাৰখনৰ টাইমত এইটো কণ্টিনিউয়াছ প্ৰচেছ হয়,
কিন্তু পূর্বতে তেখেত লোকৰ কংগ্ৰেছৰ চৰকাৰ ইমান বছৰ শাসনত থাকিলে তেওঁলোকৰ টাইমত কি এটো কণ্টিনিউয়াস প্ৰচেছ নাছিল হয় এটা আপুনি এখনি বহু কথা আছে মই আহিম যে এটুকা উন্নয়নৰ কথাবিলাকে মানুহক প্ৰভাৱ পেলাইছে কাৰণ উন্নয়নৰ এটা গুৰুত্ব দি আজি যুৱ প্ৰজন্মই এই বাদবিলাকত কি আঞ্চলিকতা বাদ কি যিবিলাক কথা আমি কৈ থাকোঁ তাতকৈও যেন বেছি বিচাৰিছে কমিউনিকেশ্যন কেনেকুৱা হৈছে নেটৱৰ্কবিলাক কেনেকুৱা হৈছে শিক্ষা দীক্ষা কেনেকুৱা হৈছে আজি যাওঁ বুলি ক'লেই কোনোবা এখন ঠাইলৈ যাব পৰা পৰিৱেশ কেনেকুৱা হৈছে এডমিশ্যনটো আমি আজি কেনেকৈ ল'ব পাৰোঁ ঘৰতে বহি কেনেকৈ এই ধৰণৰ কথাবিলাকত বেছি গুৰুত্ব দিবলৈ লৈছে আগৰ ধৰ পৰিৱেশটো নাই এতিয়া মই সুধিছোঁ আজি আমাৰ হয়তো তাত নিশ্চয় অসীম হিতাধিকাৰী ৰাজনীতিৰ প্ৰভাৱ কিছু থাকে আছে ডেফিনেটলি সেইটো আছে হিতাধিকাৰী ৰাজনীতিৰ ক্ষেত্ৰত মই কিছু কম দাদা আছে যদিও সমালোচনা কৰা হয় বা নো ডাউট সেইটো কিন্তু এটা সুস্থ ৰাজনীতিৰ খুব ধাৰাবাহিকতা হ'ব নোৱাৰে যদি হিতাধিকাৰী সৃষ্টি কৰি ক্ষমতা লভাৰ কাৰণে যদি হিতাধিকাৰী সৃষ্টি কৰি গৈ থাকে তেনেহ'লে সেইটো এটা কিন্তু শুভ লক্ষণ এখন সমাজৰ কাৰণে নহ'ব হয়তো ক্ষমতালৈ দলত আহি থাকিব কিন্তু সমাজখনত কিছু ক্ষতিকাৰক প্ৰভাৱো আছে সেইবিলাক এখেতেও আগতে এবাৰ কৈছে আমাৰ ষ্টুডিঅ'তে আৰু আজিও আমি সেইবিলাক কথা এতিয়া নাপাতোঁ এতিয়া আপোনালোকৰ এটা ভাল দিন আহিছে চৰকাৰ এখন হ'বলৈ গৈ আছে গতিকে আমি ইমান নিগেটিভ কথা এতিয়া নাপাতোঁ কিন্তু কথাটো হৈছে আজিৰ পৰা এটা নতুন কথা চৰ্চা হ'ব ডক্টৰ বৰুৱা মই আমি আপোনাৰ লগতে আলোচনা কৰিম এই যিটো আঞ্চলিকতাবাদ বস্তুটো যিটো যিটো আমি যিমানে চৰ্চা কৰিছিলোঁ আৰু যোৱা নিৰ্বাচনত দুজন মানুহে বেছি চৰ্চা লাভ কৰিলে লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈ কলিতেই মৰিব ওলাইছে নেকি দুজন সম্ভাৱনাপূৰ্ণ নেতা সেইটো আচলতে তেওঁলোকে বৰ্তমান কেনেকৈ এই গোটেই কথাখিনি লয় সেইটোৰ ওপৰত নিৰ্ভৰ কৰে এটা কথা ঠিক মানুহে সেইটো ধনাত্মক হিচাপে ল'ব পাৰে ঋণাত্মক হিচাপে ল'ব পাৰে তেওঁলোকে যদি ধনাত্মক হিচাপে লয় যে তেওঁলোকে তিনিমহীয়া দল দুটাই কিন্তু এটা ফেক্টৰ হিচাপে অসমৰ ৰাজনীতিত সোমাল তেওঁলোকক মানুহে চৰ্চা কৰি কিবা কৰিব পাৰিছেনে নাই সেই যিটো তেওঁলোকে এটা মোমেণ্টাম পোৱা বুলি কয় সেইটো তেওঁলোকে সেই ধাৰাবাহিকতাত ৰাখিব পাৰিব নোৱাৰে তেওঁলোকে ৰাইজৰ দলৰ হেৰি মিলি কাম কৰিব পাৰিবনে নোৱাৰে তেওঁলোকে দীৰ্ঘম্যাদী আঁচনি ল'ব পাৰিব নে হতাশ হৈ পেলাই বাদ দি পেলাই ভাৰতীয় জনতা পাৰ্টীত জইন কৰি দিব বা এইটো কি কয় অগপত জইন কৰিব এনেকুৱা ধৰণৰ কাম কৰিব নেকি এই কথাবিলাক তেওঁলোকৰ ওপৰত কথা তেওঁলোকে সোমাই এটা ইম্পেক্ট সৃষ্টি কৰিব পাৰিলে কাৰণ যিকোনো সমাজত থাকিব লাগিব বুলি কথা নাই নিশ্চিত নহয় চাওক যদি অখিল গগৈ জিকি আহি যদি এটা খুব বলিষ্ঠ ভূমিকা লয় সদনৰ ভিতৰত কাইলৈ এটা মানুহে মানি ল'ব আজি ৰুজ্যোতি কুৰ্মী যেতিয়া প্ৰথমতে কেনেকৈ আহিছে ৰুজ্যোতি কুৰ্মী যেতিয়া মাতৃ ৰূপম কুৰ্মীৰ মৃত্যু হৈছিল তেওঁক অলপ চিম্পেথি ভোটত তেওঁ প্ৰথমবাৰ জিকিছিল কিন্তু নিজৰ কৰ্মদক্ষতাৰে বা নিজৰ এটা কৰ্মশৈলীৰে সেইটো দক্ষতাই হওক বা অদক্ষতাই হওক যি হওক সেইটো এটা শৈলী তেওঁ এটা স্বকীয় শৈলী আছে সেই শৈলীৰে তেওঁ অকল স্বকীয় জনগোষ্ঠীৰ ভোটেই নহয় আজি তেওঁ সকলো ধৰণৰ মানুহৰ মন জয় কৰিবলৈ সক্ষম হৈছে আৰু হৈ পেলাই তেওঁ জিকিছে ঠিক তেনেকৈ এওঁলোকে যদি ৰাজহুৱা আৰু নিজিকাকেও মানুহে সদনৰ হেৰিত নহয় নগাঁৱলৈ যাওঁ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে আমি সংযুক্ত হৈছো এইখিনি মুহূৰ্তত নীলোৎপল কেনেকুৱা পৰিৱেশ নগাঁও যিহেতু নগাঁও সদৰ সমষ্টিত ৰূপক শৰ্মাই ইতিমধ্যেই বহু ভোটৰ ব্যৱধানত তেওঁ অগ্ৰগতি লাভ কৰি আছিল গতিকে শেহতীয়া কি খবৰ আছে আপোনাৰ হাতত